শেহতীয়াকৈ যোৰহাটত যি চুৰিকাণ্ড সংঘটিত হৈ আছিল, আজি যোৰহাট আৰক্ষীয়ে এক বৃহৎ অভিযান চলাইছে আৰু এক প্ৰকাৰ চোৰৰ মেৰুদণ্ড ভাঙিবলৈ সক্ষম হৈছে। আমি দেখুৱাইছোঁ যে যোৰহাটৰ পৰা বিভিন্ন বাসগৃহসমূহত চোৰে চুৰি কৰি যিধৰণে সামগ্ৰী লুটপাট চলাই আছিল আৰু সেই সামগ্ৰীসমূহ যি স্থানত নি চোৰৰ দলে বিক্ৰী কৰিছিল, এক বৃহৎ এটা গুদাউন আছিল আৰু সেই গুদাউনত আজি অভিযান চলাইছে যোৰহাট আৰক্ষীয়ে বিশেষ সূত্ৰ পম খেদি। আৰু আমি দেখুৱাইছোঁ যে নতুন নতুন সামগ্ৰী এনেধৰণৰ যি এনেধৰণৰ পলিথিনে খোলা নাই, অৰ্থাৎ এনেধৰণৰ চুৰি সামগ্ৰীয়ে ভৰি আছে আৰু বৃহৎ পৰিমাণৰ সামগ্ৰী ইয়াতে যোৰহাট আৰক্ষীয়ে জব্দ কৰিছে আৰু এক প্ৰকাৰ যোৰহাটত চোৰৰ দলৰ মেৰুদণ্ড ভাঙি দিছে যোৰহাট আৰক্ষীয়ে। কিয়নো প্ৰায় 5,000-6,000 কেজি তাম ঠিক সেইদৰে কাঁহ পিতলৰ সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। যোৰহাটৰ এটা গুদামত এনেধৰণে অভিযান চলাইছে আমি দেখিছোঁ। এতিয়াও যোৰহাট আৰক্ষীৰ এটা বৃহৎ দলে সেই বৰ্তমান অভিযান অব্যাহত ৰাখিছে আৰু বিশেষকৈ যি যোৰহাট নগৰ অঞ্চলত বাসগৃহসমূহত যিধৰণে ACসমূহৰ এয়াৰ কণ্ডিচনাৰসমূহৰ কপাৰৰ ৱায়াৰ চুৰি কৰি চোৰৰ দলে সংকাশ চলাইছিলে আৰু এনেধৰণৰ বহু বস্তা কপাৰৰ এনেধৰণৰ কেবুল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যোৰহাট আৰক্ষীয়ে। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে যোৰহাটৰ চেঙেলী গাঁৱৰ এটা গুদামত অভিযান চলাইছে। আমি দেখুৱাইছোঁ যে এনেধৰণে এইসমূহে হৈছে সেই এয়াৰ কণ্ডিচনাৰত থকা যিসমূহ কপাৰৰ যিসমূহ কেবুল হয়, যিসমূহ পাইপ হয়, এনেধৰণৰ পাইপসমূহ চুৰি কৰিছিলে আৰু যোৰহাট আৰক্ষীয়ে এটা বৃহৎ দলে অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আমি দেখুৱাই গৈছোঁ যে কেৱল কপাৰৰ এনেধৰণৰ বস্তা বস্তা অৰ্থাৎ এক বৃহৎ পৰিমাণৰ সামগ্ৰী ইয়াতে জব্দ কৰিছে। আমি দেখুৱাইছোঁ যে প্ৰতিটো বস্তা ভৰি আছে এনেধৰণৰ তামৰ কেবুল, ঠিক সেইদৰে তামৰ তাঁৰ, ঠিক সেইদৰে আৰু অধিকাংশ সামগ্ৰীয়ে চুৰি সামগ্ৰী বুলি সন্দেহ কৰিছে। আৰু যোৰহাট আৰক্ষীৰ বাবে এক ডাঙৰ সফলতা, কিয়নো চোৰৰ দলৰ মেৰুদণ্ড আদি ভাঙি দিবলৈ সক্ষম হৈছে যোৰহাট আৰক্ষী। আৰু আমি দেখুৱাইছোঁ যে কেনেধৰণে এই গুদামটোৰ ভিতৰত এনেধৰণে এইসমূহ সামগ্ৰী মজুত ৰাখিছিল যোৰহাটৰ সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া, ঠিক সেইদৰে প্ৰফেচনাৰ DSPৰ নেতৃত্বত আহিছিল এই আৰক্ষী দলটো আৰু আহি অভিযান চলাই ইয়াত থকা আমি দেখুৱাইছোঁ বস্তাসমূহ দেখুৱাইছোঁ যে প্ৰতিটো বস্তাৰ ভিতৰতে এনেধৰণৰ চুৰি সামগ্ৰী থকাৰ সন্দেহ কৰিছে। আৰু যিসমূহ আমি দেখিবলৈ পাইছোঁ যে নতুন নতুন সামগ্ৰী কাঁহৰ বাতি আমি উদ্ধাৰ কৰিছে, আমি দেখুৱাইছোঁ যে বস্তাই বস্তাই কাঁহৰ বাতি, বিভিন্ন বাসগৃহসমূহ বা চুৰি হোৱা কাঁহৰ বাতি, ঠিক সেইদৰে এক এক ঘটি লোটাকে ধৰি বিভিন্ন সামগ্ৰী উদ্ধাৰ হৈছে। আৰু আমি জানিব বিচাৰিম যে এতিয়ালৈকে এক বৃহৎ সফলতা দিয়ে আপোনালোকৰ বাবে যে এটা গুদামত হাজাৰ হাজাৰ কেজি এনেধৰণৰ কাঁহ পিতলৰ সামগ্ৰী আৰু নতুন নতুন সামগ্ৰী উদ্ধাৰ কৰিছে। সেইখিনি আমি এতিয়া ভেৰিফাই কৰি আছোঁ কিমান কি আছে, আমি চেক কৰি আছোঁ। নতুন পেক কৰা বস্তুও আমি পাইছোঁ, আমি চাবচেক্ট কৰি চুৰি কৰা মেক্সিমাম আছে ইয়াতে বস্তু। হয় নিশ্চয়। আৰু কপাৰৰ কেবুল কামবিলাকো পাইছোঁ, হ্যাঁ কেবৰ কিবা ACৰ যে কপাৰ ৱায়াৰ আছে সেইখিনি আছে, লগতে অন্য কপাৰৰ মেটেৰিয়েল অন্য আছে, সেইখিনি আমি ভেৰিফাই কৰি আছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে এনেধৰণে যোৰহাট আৰক্ষীয়ে বৃহৎ দলে বৰ্তমান অভিযান চলাই আছে। আৰু কিমানমান ৱেইট এতিয়ালৈ চাইছে নেকি, কিমানমান কেজি হৈছেগৈ এতিয়া? নাই, এতিয়ালৈ জোখা হোৱা নাই, এতিয়া আমি ৱেইট কৰি আছোঁ, চাব লাগিব, উঠিব লাগিব, বহুত বস্তু হ'লতো চাই লওঁ। মানে 4,000-5,000 কেজিটো অলৰেডি ঘৰত লাগিছে আমাৰ বস্তাসমূহ দেখি পেলাই, তাকে এষ্টিমেট কৰি লওঁ, চাওঁ কি হয়, চাই কিনেহে ক'ব পাৰিব। হয়, ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ, পুনৰ দেখুৱাইছোঁ যে যিসমূহ চুৰি সামগ্ৰী আমি দেখুৱাইছোঁ যে এনেধৰণৰ এইসমূহ চুৰি সামগ্ৰী ঘটি লোটা নতুন নতুন এনেধৰণৰ সামগ্ৰী ভৰি আছে আৰু প্ৰতিটো বস্তাৰ ভিতৰতে এনেধৰণৰ সামগ্ৰী ইয়াতে উদ্ধাৰ কৰিছে যোৰহাট আৰক্ষীৰ এটা বৃহৎ দলে। আৰু আমি দেখুৱাই গৈছোঁ যে পুনৰ আমি দেখুৱাইছোঁ যে নতুন নতুন সামগ্ৰী এনেধৰণে ভৰি আছে, এনেধৰণে আমি দেখুৱাইছোঁ এনেধৰণৰ নতুন নতুন সামগ্ৰী শৰাই সঁফুৰাকে ধৰি এনেধৰণৰ আমি দেখুৱাইছোঁ যে কোনো লোকৰ ঘৰৰ পৰা বাসগৃহৰ পৰা চুৰি কৰা কেইবা টন সামগ্ৰী হয়তো ইয়াতে উদ্ধাৰ হ'ব, সকলোখিনি সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিব। আৰু এনেধৰণৰ গণেশ দেৱতাৰ মূৰ্তি পৰ্যন্ত ইয়াতে এনেধৰণৰ উদ্ধাৰ হৈছে আমি দেখুৱাইছোঁ। আৰু এক যোৰহাট আৰক্ষীৰ এক সফল অভিযান
আজির দিনট আর যাকি আছে ঠিক সেইদরে এপাত ত্রিশুল এনে ধরনের উদ্ধার করেছে আর এই সকলখিনি চুরি সামগ্রী বলে সন্দেহ করেছে আর কে ভেরিফাই করা অন্তত স্পষ্ট হব আর যাকি আছে আমি জানিব বিচারিম যে গড়ির নাম নিশ্চয় জানিছে যে এই গুদামক গড়ি কোন হয় শহর শহর আলী বলে আমি গম পাইছো এতালে আমার হাতত পড়া নাই এখেতে এতালে মিনস মাতিছো এতিয়া অহা নাই আহিলে আমি এখেতর লগত অল্প খোঁজপোজ করব লাগিব তারপর নেক্সট ভেরিফাই করব ধন্যবাদ জানাইছো আর আমি দেখাইছো যে এনে ধরনের এক সফল অভিযান চলাইছে আর এই অভিযানের পাছতে যেটা পুঙ্খানুপুঙ্খভাবে যোরহাট আরক্ষে তদন্ত আরম্ভ করব তদন্ত চলাব এই চুরর গ্যাংর আর বহু সদস্য জালত পড়ার পূর্ণ সম্ভাবনা আছে আর পুনের দেখালে বিচারিছো যে বৃহৎ সফলতা এনে ধরনের কেজিয়ে কেজিয়ে শ কেজি হাজার কেজির ঘর এনে ধরনের চুরি সামগ্রী উদ্ধার হয়েছে এসি কপার কেবুলের পর আরম্ভ করে বিভিন্ন কাহি বাতিকে বিভিন্ন সামগ্রী উদ্ধার করবর সক্ষম হয়েছে যোরহাট আরক্ষীর এক বৃহৎ দল আর ইয়ার পরবর্তী সময়ত আমি এই ঘটনার এই এই চুরি চক্রের কোন কোন জড়িত আছে সেই সবিশেষ সকল তথ্য নিউজ এইটিনের দর্শকলক আমি দিব আমার এই প্রয়াস অব্যাহত রাখিম। যোরহাটের গৌতম বরা নিউজ এইটিন নর্থ ইস্ট।